हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राजागर आपलोके চাইছে আরজেডকে টিউটোরিয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে অহকালি পুনৰ বন্ধ ঘোষণা কৰিছে তে জানিলো কোনে আৰু ক'ত বন্ধ দিলে এই হবিশেষ এই ভিডিওটোত আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু এটা কৰি লাইক কৰি দিব কিয়নো আপোনালোকৰ এটা লাইক আমাক আগলৈ ভিডিও বনাবলৈ উৎসাহ যোগায় তো ফ্রেন্ড আও কি স্টার্ট করো প্রস্তাবিত নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাত মণিপুৰ পিপল এগেইনষ্ট সিটিজেনশিপ এমেন্ডমেন্ট বিল 2016 মঙ্গলবাৰে ৰাজ্যজুৰি 18 ঘণ্টীয়া সৰ্বাত্মক বন্ধ ঘোষণা কৰিছে। আজি অৰ্থাৎ সোমবাৰে নিশা 12 বজাৰ পৰা মঙ্গলবাৰে নিশা 6 বজালৈকে। উল্লেখযোগ্য যে আজিৰ পৰা আৰম্ভ হ'বলগীয়া লোকসভাৰ শীতকালীন অধিৱেশনত এইবাৰ নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ পৰিপ্ৰেক্ষিতত অসম মেঘালয় মণিপুৰকে ধৰি উত্তৰ পূবৰ ৰাজ্যকেইখনত বিভিন্ন দল সংগঠনে আৰম্ভ কৰিছে প্ৰতিবাদী আন্দোলন। মণিপুৰত মঙ্গলবাৰে ঘোষণা কৰা বন্ধ পূৰ্বে আজি MANPACয়ে কেন্দ্ৰীয় চৰকাৰৰ উক্ত সিদ্ধান্তৰ বিৰোধিতাত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব। তেওঁলোকৰ উপৰিও যে নৰ্থ ইষ্ট ফৰাম ফৰ ইণ্ডিজিনাছ পিপলৰ উদ্যোগত মণিপুৰত কেৱল বিৰোধিতাত ধাৰাবাহিক প্ৰতিবাদ গঢ়ি তোলা হ'ব বুলি সংগঠনটোৰ সভাপতি নিংথৌজা লানচাই কয় যে আনহাতে উত্তৰ পূব ছাত্ৰ সংগঠনে সোমবাৰে অঞ্চলটোৰ প্ৰত্যেক ৰাজ্যত প্ৰতিবাদ জনাব। সদৌ অসম ছাত্ৰ সন্থা আৰু আন জাতীয় জনগোষ্ঠীৰ সংগঠনৰ উদ্যোগত গুৱাহাটীত আজি দিনৰ 11 বজাৰ পৰা এই প্ৰতিবাদ আৰম্ভ হ'ব। তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানেই আছিল, যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। তো ফ্ৰেন্ড আজিলৈ ইমানেই।